আকৌ এবাৰ অসমৰ গ্ৰাহকৰ ওপৰত এপিডিচিএলৰ মাধমাৰ প্ৰতি ইউনিটত 30 পয়সাৰ পৰা 1 টকা 29 পয়সালৈকে আপুনি অতিৰিক্ত মাচুল ভৰিব লাগিব স্বাভাৱিকতে গ্ৰাহক অসন্তুষ্ট APDCLৰ তৰফৰ পৰা যুক্তি দিয়া হৈছে যে ইন্ধনৰ দাম বৃদ্ধি হৈছে বা বিদ্যুতৰ দাম বৃদ্ধি হৈছে যাৰ বাবে আমি এই অতিৰিক্ত মাচুল ধাৰ্য কৰিছো কিন্তু কিয় গ্ৰাহকৰ প্ৰশ্ন গ্ৰাহকেহে কিয় দিব লাগিব এটো চৰকাৰৰ বিষয় APDCLৰ বিষয় তেওঁলোকে ইয়াৰ নিষ্পত্তি কৰিব লাগিছিল বিকল্প পথ ভাবিব লাগিছিল তেওঁলোকে গ্ৰাহকৰ ওপৰত কিয় ৰামতাগুণ হুদাইছে এই প্ৰশ্ন উত্থাপন কৰিছে অসমৰ জনসাধাৰণে এক অক্টোবৰৰ পৰা 31 ডিচেম্বৰলৈকে এই কেইটা দিনৰ ভিতৰতে অতিৰিক্ত মাচুল সংগ্ৰহ কৰা হ'ব আপোনাৰ পৰা যিটো অসমৰ সৰ্বসাধাৰণ গ্ৰাহকে সহ্য কৰিব পৰা নাই এয়া শোষণ বুলি একাংশই অভিযোগ উত্থাপন কৰিছে লগতে আমি আপোনালোকক কৈ থওঁ যে যিসকলে 300 ইউনিট পৰ্যন্ত বিদ্যুৎ ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে 90 টকা অতিৰিক্ত মাচুল ধাৰ্য কৰা হৈছে যিসকলে 500 ইউনিট পৰ্যন্ত বিদ্যুৎ ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে 150 টকা মাচুল অতিৰিক্ত ৰূপত ধাৰ্য কৰা হৈছে আৰু যিসকলে 500 ইউনিটতকৈ অধিক বিদ্যুৎ ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে 650 টকা অতিৰিক্ত হিচাপত ধাৰ্য কৰা হৈছে যিটো সহ্যৰ সীমাৰ ওপৰত বুলি সকলোৱে অভিহিত কৰিছে সমান্তৰালভাৱে ঔদ্যোগিক ক্ষেত্ৰ বাণিজ্যিক ক্ষেত্ৰৰ যিসকল বিদ্যুৎ ব্যৱহাৰকাৰী আছে তেওঁলোকৰ বাবেও একেই নিৰিখ প্ৰযোজ্য হ'ব আৰু যিসকল ঘৰুৱা উৎপাদনকাৰী আছে বা ঘৰুৱা ব্যৱহাৰকাৰী আছে সেই ঘৰুৱা ব্যৱহাৰকাৰীসকলে প্ৰতি ইউনিটত এতিয়া 30 পয়সাৰ পৰা 1 টকা 29 পয়সালৈকৈ অতিৰিক্ত বিদ্যুৎ মাচুল পৰিশোধ কৰিব লাগিব 300 ইউনিটলৈকে কোনো বিদ্যুতৰ মাচুল বৃদ্ধি হোৱা নাই 300ৰ ওপৰত যিবিলাক ছুপাৰ ৰিচ 300ৰ পৰা 500 ইউনিটত 20 পইচা আৰু 500 ইউনিটৰ ওপৰত যিবিলাক মেইনলি চৰকাৰী কাৰ্যালয় তাৰ কাৰণে আমি অলপ বৃদ্ধি কৰিছোঁ কিন্তু 300 ইউনিটলৈকে যি সৰ্বসাধাৰণ ৰাইজে ব্যৱহাৰ কৰে তাতে 1 পইচাও বৃদ্ধি হোৱা নাই স্বাভাৱিকতে জনসাধাৰণ এই বিষয়টোক লৈ অসন্তুষ্ট জনসাধাৰণৰ প্ৰশ্ন আমি এফালে মূল্য বৃদ্ধিত কুঙা হৈছোঁ আমি মূল্য বৃদ্ধিৰ ফলত অতিষ্ঠ হৈছোঁ বজাৰত এতিয়া জুই চাই দাম তাৰপাছত এতিয়া ভূতৰ ওপৰত দানহ পৰা দি বিদ্যুতৰো মাচুল বৃদ্ধি বিদ্যুতৰ মাচুল বৃদ্ধিৰ এই বিষয়টো হঠাৎ কিয় বিবেচনা কৰা হ'ল APDCLে এটা ঘোষণা দি দিলে আৰু সেই ঘোষণাতে সকলো শেষ নেকি গ্ৰাহকৰ বাবে এটা নিৰ্দিষ্ট সময় কিয় ধাৰ্য কৰি দিয়া নহ'ল বহু পূৰ্বে এইখিনি কথা ঘোষণা কৰিব লাগিছিল কিন্তু এতিয়া 1 অক্টোবৰৰ পৰা 31 ডিচেম্বৰলৈ আজি 1 তাৰিখ হ'লেই আৰু 31 ডিচেম্বৰলৈ অতিৰিক্ত মাচুল পৰিশোধ কৰিব লাগিব গ্ৰাহকে কিয় এই প্ৰশ্ন উত্থাপন কৰিছে জনসাধাৰণে আৰু কিমান দিনলৈকে 31 ডিচেম্বৰলৈকে এটা সময়সীমা ধাৰ্য কৰা হৈছে তাৰপাছত আকৌ কেইটামান মাহ এনেধৰণে ধাৰ্য কৰি দিব নেকি মানে সময়ে সময়ে এই অতিৰিক্ত মাচুল যেতিয়াই ইন্ধনৰ দাম বৃদ্ধি হ'ব বা ইন্ধনৰ নাটনি হ'ব যেতিয়াই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিদ্যুতৰ মূল্য বৃদ্ধি হ'ব তেতিয়াই পুনৰ গ্ৰাহকক এনেধৰণে এটা নিৰ্দিষ্ট নিৰিখৰ ভিতৰত অতিৰিক্ত ৰূপত ধন দিবলৈ বাধ্য কৰোৱা হ'ব নেকি মুঠতে জনসাধাৰণে এটা নিৰ্দিষ্ট ইয়াৰ বিতং তথ্য বিচাৰিছে APDCLৰ পৰাই হওক অথবা চৰকাৰৰ ফালৰ পৰাই হওক নিৰ্দিষ্টকৈ এই বিষয়টোৰ ক্ষেত্ৰত এটা স্পষ্টীকৰণ লাগে কাৰণ যদি এই ক্ষেত্ৰত সুস্পষ্ট নীতি নাথাকে স্বাভাৱিকতে আকৌ কেতিয়াবা এনেধৰণে ইন্ধনৰ দাম বৃদ্ধি অজুহাত দেখুৱাই বা বিদ্যুতৰ নাটনিৰ অজুহাত দেখুৱাই পুনৰ জনসাধাৰণৰ ওপৰত ৰামতাঙোন শুধোৱা হ'ব সেয়া কোনো কাৰণতে সহ্য নহয় বুলি গ্ৰাহকে মত পোষণ কৰিছে আৰু এই ক্ষেত্ৰত চৰকাৰৰ তৰফৰ পৰা APDCL কৰ্তৃপক্ষৰ তৰফৰ পৰাও এটা সুস্পষ্ট নীতি থকাটো দৰকাৰ